নামঘৰে সহায় বিচাৰি ঘূৰিব পদ্মশ্ৰী। সাংসদ বিধায়কে সন্মুখত পাই প্ৰতিশ্ৰুতি দিলে, ৰাইজে আঁকোৱালি ল'লে, সময়ৰ লগত সাংসদ বিধায়কে পাহৰিলে। হস্তশিল্পৰে অসমক জিলিকাই তোলা অন্যতম প্ৰতিভা এইগৰাকী মৰাণৰ হেমপ্ৰভা চুতীয়া। হেমপ্ৰভা চুতীয়াৰ নাম নুশুনা বা চিনি নোপোৱা অসমবাসী হয়তো এই সময়ত কোনো এজন নোলাব। নামঘোষা, গুণমালা, শ্ৰীমদ ভাগৱত, গীতা, তাঁতশালত বৈ উলিয়াইছিল তেওঁ। ২০২২ চনত লাভ কৰিছিল অসম গৌৰৱ বঁটা। ২০২৩ বৰ্ষত লাভ কৰে ভাৰত চৰকাৰৰ সন্মানীয় পদ্মশ্ৰী সন্মান। এইগৰাকী হস্তশিল্পী হেমপ্ৰভা চুতীয়াৰ সৃষ্টিৰাজি সংৰক্ষণৰ বাবে চৰকাৰে গ্ৰহণ কৰা নাই কোনো ধৰণৰ পদক্ষেপ। দুটা বঁটাতেই যেন সীমাবদ্ধ হৈ থাকিব এইগৰাকী শিল্পীৰ প্ৰতিভা সৃষ্টিসমূহ। সাংসদ তপন কুমাৰ গগৈ, বিধায়ক চক্ৰধৰ গগৈয়ে দিছিল প্ৰতিশ্ৰুতি। উপায়ন্তৰ হেমপ্ৰভা চুতীয়াই লৈছে অসমৰ নামঘৰে ঘূৰি নিজৰ সৃষ্টিৰাজি ভৱিষ্যত প্ৰজন্মৰ বাবে সংৰক্ষণ কৰাৰ উদ্দেশ্যৰে এটা সংগ্ৰহালয় নিৰ্মাণ কৰিবলৈ সাহায্য বিচৰাৰ সিদ্ধান্ত। যি সৃষ্টিৰাজিৰ কাৰণে আজি আমাক সমগ্ৰ অসমবাসীয়ে মৰম যাচিছে আৰু অসম চৰকাৰ তথা ভাৰত চৰকাৰে দুটাকৈ অসম গৌৰৱ তথা পদ্মশ্ৰী সন্মানেৰে অসমৰ ৰাইজক সন্মানিত কৰিছে, সেই সৃষ্টিৰাজি মই এতিয়া অনুভৱ কৰিছোঁ যে অসমৰ ৰাইজে সম্পদ বুলি স্বীকৃতি দিছে, লগতে চৰকাৰেও স্বীকৃতি দিছে। গতিকেলৈ সেই সম্পদৰাজি মই ভাবিছোঁ নিশ্চয় সংৰক্ষণ হ'ব লাগিব। এতিয়ালৈকে মই একো সদুত্তৰ কৰিব পৰা নাই, চৰকাৰৰ ফালৰ পৰা পোৱা নাই। আনকি চৰকাৰে মোক এই কামৰ কাম আগুৱাই নিয়াৰ ক্ষেত্ৰত কোনো মোক সাহাৰ্য প্ৰদান কৰা নাই। যি কি নহওক, মই এতিয়া এই সংগ্ৰহালয় ভাগিৰ কাৰণে এটা সংগ্ৰহালয় বনোৱাৰ প্ৰয়াস কৰিছোঁ। যোৱা বছৰ ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখে মই এখন সভা কৰিছিলোঁ গাঁৱতে, আৰু ৰাইজৰ পৰা মই অনুমতি বিচাৰিছিলোঁ যে মই ৰাইজৰ দান বৰঙণিয়ে সংগ্ৰহালয় ভাগি বনোৱাৰ প্ৰয়াস কৰিম। হেমপ্ৰভা চুতীয়া সৃষ্ট কলা শিল্প সংৰক্ষণ ট্ৰাষ্টৰ সাহায্যৰ বাবে সাজু হৈছে শিল্পীগৰাকী। চৰকাৰৰ প্ৰতিশ্ৰুতি মুখৰ কথাতে হেৰাই যোৱা অসম গৌৰৱ হেমপ্ৰভা চুতীয়াৰ শেষ ভৰসা অসমৰ ৰাইজ। শিল্পীগৰাকীৰ অনুৰোধ, এয়া ৰাইজৰ সপোন, অসমৰ গৌৰৱ। চৰকাৰে নিৰাশা কৰা শিল্পীগৰাকীৰ সৃষ্টিক অসমবাসীয়ে জীয়াই ৰখাৰ অনুৰোধ হেমপ্ৰভা চুতীয়াৰ। মই অসমৰ চুকে কোণে থকা প্ৰথমতেই মই টকা সংগ্ৰহ কৰাৰ মাধ্যমটো লৈছোঁ নামঘৰ। গতিকেলৈ মই নামঘৰে বিশেষকৈ এতিয়া প্ৰথমতেই মই মৰাণ অঞ্চলৰ নামঘৰসমূহত মই প্ৰত্যেক নামঘৰতে একোখনকৈ ৰিচিপ্ট বহি দিছোঁ, আৰু ক্ৰমান্বয়ে মই অসমৰ বিভিন্ন ঠাইলৈ গৈ সেই ধৰণে ৰাইজৰ দান বৰঙণি বিচাৰি যাম বুলি মই মনতে প্ৰয়াস কৰিছোঁ। মৰাণৰ পৰা স্বপ্ননীল দেউৰীৰ সহযোগত নিউজ ডেস্ক, ঈশান নিউজ।